নামনি অসমৰ বৰপেটা জিলাৰ ভিতৰুৱা সংখ্যালঘু অধ্যুষিত অঞ্চল খণ্ডকাৰপাৰা গাঁৱৰ এগৰাকী যুৱতী বিলকিছ ইনাম। সৰুৰে পৰা তাই শিক্ষাৰ লগতে সংগীতৰ জগতখনৰ প্ৰতি আকৃষ্ট হৈ খণ্ডকাৰপাৰা ছোৱালী হাইস্কুলৰ পৰা 2008 চনত প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হৈ ইতিমধ্যে স্নাতকৰ ডিগ্ৰীও তাই লাভ কৰিছে। অতি দৰিদ্ৰ পৰিয়ালৰ বিলকিছ ইমামে অসমৰ বিভিন্ন স্থানৰ বাৰেৰহণীয়া সাংস্কৃতিক অনুষ্ঠানত অংশ লৈ বিভিন্ন স্তৰৰ লোকক আপ্লুত কৰিবলৈ ইতিমধ্যে সক্ষম হৈছে। বিলকিছে গোৱালপৰীয়া লোকগীতৰ বাবে 2019 বৰ্ষত চলচ্চিত্ৰ অভিনেতা বিজু ফুকন বঁটা লাভ কৰাৰ উপৰিও অন্যান্য সংস্থাৰ পৰাও ভালে সংখ্যক বঁটা লাভ কৰিছে। এইগৰাকী যুৱতীৰ এতিয়া সংগীত জীৱন আগবঢ়াই নিয়াৰ বাবে আপোনাৰ কিছু সহযোগিতাৰ প্ৰয়োজন। বিলকিছ ইনামে নিজেও অসমৰ সকলো স্তৰৰ লোকৰ পৰা এতিয়া এইদৰে সহায় সহযোগিতা বিচাৰিছে। সৰুৰে পৰাই গাই আছোঁ, অলপ শিকিছোঁ, তাৰপিছত কিবা পাৰিবাৰিক সমস্যাৰ কাৰণে, ঘৰুৱা সমস্যাৰ কাৰণে মানে বহুত বছৰ গেপছ গৈছে, 12-13 বছৰমান গেপছ গৈছে। তাৰপিছত মই মানে নিজে কষ্ট কৰি প্ৰাইভেট স্কুলত কাম কৰি কেনে মাষ্টাৰ ডিগ্ৰীটো কমপ্লিট কৰিলোঁ। এনে দেউতাই মানে কষ্ট কৰি BA পাছটো কৰাইছিল, তাৰপিছত মই প্ৰাইভেট স্কুলত সোমালোঁ, তাৰপিছত মই মাষ্টাৰ ডিগ্ৰীটো কৰিলোঁ। তাৰপিছত গুৱাহাটী কিবাকে লিংক পাই কেনে মই মানে শাস্ত্ৰীয় সংগীতটো মানে MUSটো কৰিছোঁ। সংগীতৰ শৰাই অসমবাসীলৈ মই এইটোৱে জনাব বিচাৰিছোঁ, এতিয়া সুৰ হওক, ডাঙৰ সংগঠন হওক, মানে সকলোৰে ফালৰ পৰাই মই মানে সহায় বিচাৰিছোঁ, যাতে আমি ইমান পিছপৰা গাঁৱৰ পৰা যাতে আগবাঢ়ি যাব পাৰোঁ। তো সকলোৰে ফালৰ পৰা সহায় সহযোগিতা বিচাৰিছোঁ। বিলকিছৰ একাউণ্ট নম্বৰ 3072381504, IFC নম্বৰ SBIN00053588, নতুবা মোবাইল নম্বৰ 6000244608011691212 নম্বৰত যোগাযোগ কৰিও কোনো সদাশয় লোকে সহযোগিতা আগবঢ়াব পাৰিব। মুখ্যমন্ত্রী সাহেবক আগতে নমস্কার জানাইছোঁ। মাননীয় মুখ্যমন্ত্রী সাহেবক এইটোৱে মানে আহ্বান জানাইছোঁ, আমি ইমান পিছপৰা অঞ্চলৰ পৰা ইমানখিনি চেষ্টা কৰি কেনে গান শিকি আছোঁ, আমি আসলে একো সুবিধা পোৱা নাই, হেনেকুৱা মানে এতিয়া মানে অলপ বুজা অৱস্থা হৈছোঁ। তো এতিয়া বহুত কষ্ট কৰি কেনে আমি হেনেকে গান শিকি আছোঁ বা এলবাম কৰি আছোঁ, আৰু জুবিনদাৰ লগতো এটা গান কৰিছোঁ সকলোৰে সহায় সহযোগিতাত। তো মাননীয় মুখ্যমন্ত্রী চাহাবে যাতে আমাক কিবা মানে হেল্প কৰে সব ফালৰ পৰাই, তো সেইটো আহ্বান জনাইছোঁ। সৰভোগৰ পৰা ৰমেশ তালুকদাৰৰ ৰিপোৰ্ট।